আপোনাক পুনৰ স্বাগতম জনাইছো। আপুনি চাই আছে আমাৰ বিশেষ সম্প্ৰচাৰ জনা দেশ, আৰু যত আজি আমি আপোনালোকক জনাম চাৰিটা সমষ্টিৰ উপ নিৰ্বাচনী ফলাফল, দেশৰ 51টা সমষ্টিৰ উপ নিৰ্বাচনৰ ফলাফল, আৰু লগতে দেশৰ 2 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল। কটকটীয়া নিৰাপত্তা বেষ্টনী বৰ্তমান সাজু হৈছে 4টা সমষ্টিৰ উপ নিৰ্বাচনৰ ভোট গণনাৰ বাবে প্ৰশাসন। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে অৰ্থাৎ 8 বজাৰ লগে লগে আৰম্ভ হ'ব ভোট গণনা প্ৰক্ৰিয়া। ইতিমধ্যে প্ৰতিটো কেন্দ্ৰত আহি উপস্থিত হৈছেহি প্ৰাৰ্থীসকল, এজন এজনকৈ প্ৰাৰ্থীসকল আহি উপস্থিত হৈছে। ৰাতাবাৰীলৈ যাওঁ। ৰাতাবাৰীত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা। প্ৰতি মুহূৰ্তৰ আপডেট আমাক জনাই আছে বিজু কুমাৰ ডেকাই। আমি বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। বিজু, আহিছোঁ আপোনাৰ কাষলৈ। 8 বাজিবলৈ মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে। কংগ্ৰেছ প্ৰাৰ্থীগৰাকী আহি পোৱাতে উপস্থিত হৈছে। এই মুহূৰ্তত বিজেপিৰ প্ৰাৰ্থী উপস্থিত হৈছে নে নাই জনাওক এই মুহূৰ্তৰ প্ৰস্তুতিৰ বিষয়ে। জয়ন্ত, আৰু 8 বজালৈ মাত্ৰ 12 মিনিট বাকী আছে, আৰু ইতিমধ্যে কংগ্ৰেছৰ প্ৰাৰ্থী কেশৱ ৰজক আহি ইতিমধ্যে উপস্থিত হৈছে। কিন্তু বিজেপি প্ৰাৰ্থী বিজয় মালাকাৰ এই মুহূৰ্তলৈকে আহি পোৱা নাই। কৰিমগঞ্জ কলেজৰ যি ভোট গণনা কেন্দ্ৰ তাত আহি পোৱা নাই। খুব সম্ভৱ আৰু কিছু মুহূৰ্তৰ পাছত তেওঁ আহি উপস্থিত হ'ব। কিন্তু পৰিৱেশটো বৰ ভাল, আজি ডাৱৰীয়া বতৰ, বিশেষ গৰম নাই। বৰাক ভেলীত সাধাৰণতে উৎকট গৰম দেখা যায়, হিউমিডিটি বেছি, তাৰ ফলত কৰ্তব্যৰত আৰক্ষী জোৱানসকলেই হওক বা বিষয়াসকল হওক হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হয়। কিন্তু আজি পৰিৱেশটো অলপ ভাল, অলপ ডাৱৰীয়া কিনকিনীয়া বৰষুণ, তাৰ মাজত ভোটগণনা আৰম্ভ হ'ব। মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। আৰু ইতিমধ্যে নিৰাপত্তা বিশেষভাৱে গঢ়ি তোলা হৈছে। এই চেণ্টাৰত যিসকল সোমোৱাইছে, প্ৰৱেশ কৰিছে, সকলোকে পৰীক্ষা কৰিহে সোমাবলৈ দিয়া হৈছে, আৰু আৰক্ষী বাহিনী ইয়াত মোতায়েন কৰা হৈছে, তেওঁলোকে এই ব্যৱস্থা কৰিছে। আৰু 8 বাজিবলৈ বেছি সময় নাই যিহেতু, তাৰ প্ৰতি লক্ষ্য ৰাখি সকলো সাজু হৈছে। নিৰ্বাচনী বিষয়া, পুলিং এজেণ্ট আৰু বিভিন্ন দলৰ যিসকল ইয়াত নিয়োজিত হ'ব প্ৰতিনিধি, তেওঁলোকো ইতিমধ্যে আহি প্ৰৱেশ কৰিছে। আৰু 8 বজাৰ লগে লগেই ৰাতাবাৰী উপ নিৰ্বাচনৰ 4গৰাকী প্ৰাৰ্থীৰ ভাগ্যৰ গণনা আৰম্ভ হ'ব বুলি ক'ব পাৰি। আৰু পাৰ্চেণ্টেজটো এইবাৰ কাষ্টিঙত বেছি হৈছে, কিয়নো 74.37% ভোটাৰে এইবাৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে, আৰু তেওঁলোকে মনৰ পচন্দৰ প্ৰাৰ্থীগৰাকীক ভোটাধিকাৰ দিয়াৰ পাছত আজিৰ দিনটোত 8 বজাৰ লগে লগে সেই গণনা কাৰ্য আৰম্ভ হ'ব। কাৰ ভাগ্যত বিজয় মাল্য অৰ্পণ হয়, কোনে শেষ হাঁহি মাৰিব, সেইটো নিৰূপিত হ'ব। আৰু 8 বজাৰ পৰা যিহেতু আৰম্ভ হ'ব, প্ৰায় 12 বজাৰ বা 1 বজাৰ ভিতৰত এটা ট্ৰেণ্ড স্পষ্ট হ'ব, কোন জিকিব কোন হাৰিব। মুঠতে কংগ্ৰেছ আৰু বিজেপিৰ মাজতেই তয়াময় এখন যুঁজ হ'ব। ইয়াত 2016ত কৃপানাথ মাল্লা জয়ী হৈ আহিছিল বিজেপিৰ পৰা, কিন্তু তেওঁ সংসদলৈ নিৰ্বাচিত হৈ যোৱাৰ পাছত খালী হোৱা আসনখনৰ এই যে উপ নিৰ্বাচন যোৱা 21 তাৰিখে অনুষ্ঠিত হৈ গ'ল, সেইখনত কিন্তু দেখা গ'ল যে কংগ্ৰেছ ইয়াত বিশেষভাৱে প্ৰতিদ্বন্দ্বী হৈ থিয় দিছে, আৰু 2 পক্ষৰ মাজত যি যুঁজ হৈছে, এই যুঁজত খুব ভোটৰ ব্যৱধান কমতহে জয়ী হ'ব কোনো এক পক্ষ, কিন্তু 2 পক্ষৰ মাজত তয়াময় এক যুঁজ হৈছে বুলি ইতিমধ্যে ৰাজনৈতিক বিশ্লেষকসকলে মন্তব্য কৰিছে। আৰু পুনৰবাৰ এই পৰিৱেশটো মই দেখাইছোঁ। এয়া হ'ল কৰিমগঞ্জ কলেজ। কৰিমগঞ্জ কলেজৰ ভিতৰত ষ্ট্ৰং ৰুম, আৰু 8 বজাৰ লগে লগে ভিতৰত ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব। বেলট বক্সসমূহ প্ৰথমে আৰম্ভ, বেলট বক্স যি আছে যি, সেইসমূহ প্ৰথমে গণনা আৰম্ভ হ'ব, তাৰ পাছত আৰম্ভ হ'ব বাকীখিনি। কিন্তু এই মুহূৰ্তত পুনৰ ক'ব বিচাৰিছোঁ যে আৰু হয় বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। 8 বাজিবলৈ বেছি সময় নাই, সকলো লৰা ধপৰা লাগিছে, আৰু কিনকিনীয়া বৰষুণৰ মাজত আমি সকলো তথ্য, প্ৰতিটো খবৰ নিউজ 18ৰ দৰ্শকক আমি জনাই যাম। এয়া সময় বেছি নাই যিহেতু, 10 মিনিট, এই 10 মিনিট সকলো দৌৰা দৌৰি লাগিছে, যিসকল আহি পোৱা নাছিল সেইসকল আহিছে, আৰু পুলিং এজেণ্ট, নিৰ্বাচনী বিষয়া যিসকল আহি পোৱা নাছিল সেইসকলে ততাতৈয়াকৈ প্ৰৱেশ কৰা টিভি স্ক্ৰীণত দেখা গৈছে। জয়ন্ত, সকলো খবৰ আমি জনাই থাকিম নিউজ 18ক। বিশেষভাৱে চৰ্চা লাভ কৰিছে ৰাতাবাৰী সমষ্টি। বিজু কুমাৰ ডেকা, ইতিমধ্যে তথ্য আপুনি আমাক জনাইছে। 2016 চনত কৃপানাথ মাল্লাই বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছিল। কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰি কৃপানাথ মাল্লা দিছপুৰলৈ আহিছিল, আৰু পৰৱৰ্তী সময়ছোৱাত তেওঁ সংসদলৈ গ'ল, দিল্লীলৈ গ'ল, যাৰ বাবে খালী হৈছে এখন আসন।
গতিকে কেইবাটাও ফেক্টৰ আছে, ধৰ্মীয় সংখ্যালঘু, ভাষিক সংখ্যালঘু, চাহ জনগোষ্ঠীয় ভোটাৰ, গতিকে কেনেদৰে ভোট বিভাজন আপুনি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট তাৰ পৰা আগবঢ়াইছিল, গতিকে সেই সন্দৰ্ভত আজি যিহেতু জনাদেশ সন্মুখলৈ আহিব এইখিনি মুহূৰ্তত সেই চৰ্চাও অব্যাহত আছে। বিজু জয়ন্ত, সাধাৰণতে এন আৰ চি, কেপ এই সমস্ত বিষয়বিলাকে এই নিৰ্বাচনৰ উপ নিৰ্বাচনত ফেক্টৰ হৈ দেখা গৈছিল আৰু কোৱা হয় যে বিজেপি চৰকাৰে বিশেষভাৱে কথা কয়, প্ৰতিশ্ৰুতি দিয়ে, কিন্তু কাৰ্যত সেইসমূহ প্ৰতিশ্ৰুতি বা আঁচনি ৰূপায়িত নকৰে। তাৰ ফলতেই এইটো দেখা গৈছে যে কংগ্ৰেছে তাক সেইটো এটা ইছ্যু কৰি লৈছে আৰু উপ নিৰ্বাচনৰ ক্ষেত্ৰত দেখা গৈছে যে বিজয় মালাকাৰ ৰাতাবাৰী কৰিমগঞ্জ সমষ্টিকো ইছ্যু হিচাপে লৈছে, ৰাতাবাৰী সমষ্টিৰ স্থায়ী এগৰাকী প্ৰতিনিধিক তেওঁলোকে কংগ্ৰেছে তেওঁলোকে ইছ্যু কৰি নিৰ্বাচন আৰু এন আৰ চি প্ৰসংগটো আনিছিল, কংগ্ৰেছে প্ৰচাৰ চলোৱা দেখা গ'ল। ৰিজু কুমাৰ ডেকা আপুনি থাকিব, সামগ্ৰিক পৰিৱেশ দেখুৱাওক। এই মুহূৰ্তত লৰা ধপৰা এই মুহূৰ্তত আৰম্ভ হৈছে, কৰ্মীসকলৰ মাজত, বিষয়াসকলৰ মাজত, ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ মাজত মাত্ৰ এতিয়া 5 মিনিট বাকী আছে। গতিকে 5 মিনিটৰ পিছতে আৰম্ভ হ'ব আনুষ্ঠানিকভাৱে ভোট গণনা প্ৰক্ৰিয়া। প্ৰথমে বেলট পেপাৰসমূহ গণনা কৰা হ'ব, তাৰপিছত EVM খোলা হ'ব আৰু প্ৰতিটো 4টা সমষ্টিৰ ভোট গণনা কক্ষৰ পৰা আমি আগবঢ়াই যাম পোনপটীয়া সম্প্ৰচাৰ। বিশেষ সম্প্ৰচাৰত আছে আমাৰ কেইবাগৰাকীও সাংবাদিক। আমি সোণাৰীলৈ যাম, আমি জনিয়া সমষ্টিলৈ। জনিয়া সমষ্টি যথেষ্ট আকৰ্ষণীয় হৈ আছে উপ নিৰ্বাচনৰ এই নিৰ্বাচনী ফলাফল। ত্ৰিকোণীয় প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে 3গৰাকী প্ৰাৰ্থীয়ে, হেভিৱেট প্ৰাৰ্থী জনিয়া সমষ্টিৰ পৰা 3গৰাকী প্ৰাৰ্থীয়ে মাজত আজি কোনে শেষ হাঁহি মাৰিবলৈ সক্ষম হ'ব তাৰ বাবে জল্পনা কল্পনা এই মুহূৰ্তত বৃদ্ধি পাইছে। আৰু তাৰ লগতে আমি জনাই যাম যে আজি 2খনকৈ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব। অসমৰ 4 সমষ্টিৰ লগতে আজি আৰম্ভ হৈছে মহাৰাষ্ট্ৰ আৰু হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ভোট গণনা। পুৱাৰে পৰা কটকটীয়া নিৰাপত্তাৰ মাজেৰে আৰম্ভ হৈছে ভোট গণনা। 2খন ৰাজ্যতে কংগ্ৰেছ আৰু বিজেপিৰ মাজত হৈছিল মূল প্ৰতিদ্বন্দ্বিতা। আজি ভাগ্য নিৰ্ণয় হ'ব বহু হাই প্ৰফাইল প্ৰাৰ্থীৰ। মহাৰাষ্ট্ৰৰ হাই প্ৰফাইল প্ৰাৰ্থীসকলৰ ভিতৰত আছে মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবীছ, পূৰ্ব মুখ্যমন্ত্ৰী তথা কংগ্ৰেছ প্ৰাৰ্থী অশোক চাৱন, শিৱসেনাৰ যুৱ নেতা তথা দলটোৰ মুৰব্বী উদ্ধৱ থাকৰেৰ পুত্ৰ আদিত্য থাকৰে। ইয়াৰ বিপৰীতে হাৰিয়ানাৰ গুৰুত্বপূৰ্ণ প্ৰাৰ্থীসকলৰ ভিতৰত মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰ, পূৰ্ব মুখ্যমন্ত্ৰী তথা কংগ্ৰেছ প্ৰাৰ্থী ভূপিন্দৰ সিং হুদা, ৰণদীপ সিং সূৰ্যেৱালা, কিৰণ চৌধুৰী, কুলদীপ বিষ্ণই আদি অন্যতম হাই প্ৰফাইল প্ৰাৰ্থী। সকলোৰে নিৰ্ণয় হ'ব আজি প্ৰাৰ্থী। ইতিমধ্যে News18 ইপছ'চ এক্সিট পলত প্ৰকাশ পাইছে যে অভূতপূৰ্ব আসন লাভ কৰিব হাৰিয়ানাৰ বিজেপিয়ে। 2011 চনত পুনৰ জনাইছোঁ 2014 চনত বিধানসভা নিৰ্বাচনত প্ৰায় 47খন আসন দখল কৰিছিল বিজেপিয়ে। 90খন আসন বিশিষ্ট হাৰিয়ানাত 47খন আসন লাভ কৰিছে 2014 চনৰ বিধানসভা নিৰ্বাচনত। আৰু এইবাৰ News18 ইপছ'চ এক্সিট পলে প্ৰকাশ কৰা তথ্য অনুসৰি অভূতপূৰ্ব প্ৰায় 75খনকৈ আসন দখল কৰিব বিজেপিয়ে। 90খন আসনৰ 75খন আসনেই বিজেপিয়ে দখল কৰিব বুলি এক্সিট পলত প্ৰকাশ কৰিছে News18 ইপছ'চে। আৰু তাৰ সমান্তৰালকৈ মহাৰাষ্ট্ৰতো News18 ইপছ'চ এক্সিট পলৰ তথ্য অনুসৰি বিজেপিয়ে চৰকাৰ গঠন কৰিব, বিজেপি শিৱসেনাই গঠন কৰিব চৰকাৰ। 141খনকৈ আসন বিজেপিয়ে লাভ কৰিব, তাৰ সমান্তৰালকৈ শিৱসেনাই লাভ কৰিব 102খন আসন। News18 ইপছ'চ এক্সিট পলে প্ৰকাশ কৰিছে এই তথ্য।